হেল্ল' এভৰিৱান, ৱেলকাম টু স্কৰ্ডেমি। মই অভিজিত ছাৰ, তোমালোকক মেথমেটিক্স পঢ়াবৰ কাৰণে আজি আকৌ এবাৰ তোমালোকৰ মাজলৈ আহিছোঁ। আজি মই ক্লাছ টেনৰ মেথমেটিক্সৰ এটা পাৰ্ট লৈ আহিছিলোঁ। চাগে ইয়াৰ আগৰ ভিডিঅ'টো তুমি চাইছা। মই তোমালোকক ডিছকাছ কৰাই আছিলোঁ যে কি ফাইভ মাৰ্কছৰ যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন, সেই ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি তুমি ক'ৰ পৰা চাবা, ক'ৰ পৰা তুমি ফাইভ মাৰ্কছৰ কুৱেশ্যনখিনি বাছনি কৰিবা, সেই পেটাৰ্ণটো মই তোমাক শিকাই আছিলোঁ। তো অলৰেডি মই লাষ্ট ইয়াৰ আগৰ ক্লাছটো তোমালোকক কৈছিলোঁ যে বহুলক বা মোৰ যোনটো পেটাৰ্ণ আছে ক্লাছ টেনৰ কাৰণে মেট্ৰিকৰ, সেই পাৰ্টটো মই ধুনীয়াকৈ বুজাই দিছিলোঁ। আৰু যদি ফাইভ মাৰ্কছৰ কুৱেশ্যন দুটা যদি তুমি কমন পেলাব পাৰা, তেতিয়া তোমাৰ ধুনীয়াকৈ মানে কি পেপাৰখন ভাল হোৱা চান্স এটা থাকে, হ'ব? মানে কি ফাইভ মাৰ্কছৰ কুৱেশ্যন বহুত ল'ৰা ছোৱালী কমন নপৰে, গতিকে এনেকুৱা হ'ব নালাগে যে আমাৰ স্কৰ্ডেমিৰ ফালৰ পৰা যিকেইটা ল'ৰা ছোৱালী পঢ়ি আছে তেওঁলোকৰ যাতে ফাইভ মাৰ্কছৰ কুৱেশ্যনটো কমন নপৰাকৈ নাথাকে, হ'ব? তো আজি মোৰ টপিকটো, লাষ্ট ক্লাছৰ টপিকটো লৈছোঁ মই। তো ফাইভ মাৰ্কছৰ কুৱেশ্যন মেথমেটিক্সত কেনেকৈ তুমি ছিলেক্ট কৰিবা, কেনেকৈ বাছনি কৰি তুমি পঢ়িবা, হয়? তো সেই ফাইভ মাৰ্কছৰ কুৱেশ্যনটো ক'ৰ পৰা আহিব, কি কি পঢ়িম, সেই আমি ডিছকাশ্যন কৰি আছোঁ, লাষ্ট ক্লাছতো কৈছোঁ। তো ফাইভ মাৰ্কছৰ কুৱেশ্যন পঢ়িবৰ কাৰণে তোমাৰ হাতত দুটা মেইন চেপ্টাৰ থাকিব। এটা হৈছে ষ্টেটিষ্টিক্স, যাক পৰিসংখ্যা বুলি কয়, আৰু এটা হৈছে ছাৰ্ফেচ এৰিয়া এণ্ড ভলিউম, যাক পৃষ্ঠকালী আৰু আয়তন বুলি কয়। অ'কে, এই দুটা লেচনৰ পৰা তুমি ফাইভ মাৰ্কছৰ কুৱেশ্যন সেবাৰ মেট্ৰিকৰ পেপাৰৰ কাৰণে তুমি চাব লাগিব। আৰু মই কোৱা নাই কি চিবিএছচিৰো এই দুটা পাৰ্টৰ পৰা মাৰ্কছ থাকিব, চিবিএছচি ল'ৰা ছোৱালীয়েও এইটো পাৰ্ট কমপ্লিট কৰি ধুনীয়াকৈ বুজি ল'ব পাৰে। বাট মেইনলি সেবাৰ ল'ৰা ছোৱালীখিনি যিটো ফাইভ মাৰ্কছৰ কুৱেশ্যন দুটা আহিব, সেই দুটা কুৱেশ্যনৰ এটা আহিব ষ্টেটিষ্টিক্সৰ পৰা, যোনটো পৰিসংখ্যা বুলি কওঁ, আৰু এটা আহিব ছাৰ্ফেচ এৰিয়া এণ্ড ভলিউমৰ পৰা, যাক পৃষ্ঠকালী বা আয়তন বুলি কওঁ। আৰু কেতিয়াবা এনেকুৱা হয় কুৱেশ্যন পেপাৰ অৰ থাকিব, অৰ থাকিলে তোমাৰ কাৰণে হেল্প হ'ব। যদি এটা কুৱেশ্যন অৰ দিয়ে, চাপ'জ ষ্টেটিষ্টিক্সৰ দুটা কুৱেশ্যন দিছে অৰ দি পেলাই, বা ছাৰ্ফেচ এৰিয়া ভলিউম বা তাৰ দুটা কুৱেশ্যন দিছে অৰ দি পেলাই, যদি মাজত অৰ দিয়ে, এইটো তোমাৰ কাৰণে ভাল। তুমি দুটা ছিলেক্ট কৰি তাৰে এটা তুমি ধুনীয়াকৈ কৰিব পাৰা, হ'ব? ধুনীয়াকৈ এই দুটা লেচনৰ পৰা তুমি যাতে ফাইভ মাৰ্কছৰ কুৱেশ্যনটো যাতে তুমি এৰি থৈ আহিব লগা নহয়, তুমি ভালকৈ প্ৰিপেয়াৰ কৰিবা। তো মই সদায় তোমাক কৈয়ে আছোঁ, ভালকৈ মই তোমাক প্ৰত্যেকটো মাৰ্কছ ক'ৰ পৰা কেনেকৈ আহে, প্ৰত্যেকটো মাৰ্কছ মই ডিছকাশ্যন কৰি আছোঁ তোমালোকৰ লগত। গতিকে তুমি কণ্টিনিউ যদি ভিডিঅ'বোৰ চাই থাকা, তুমি ধুনীয়াকৈ এনেকুৱা লাগিব যে ঘৰতে গোটেই সুবিধাখিনি পাই আছা, হ'ব? আৰু ইমান ধুনীয়াকৈ আমি নৰ্মেলি যেনেকৈ কথা পাতোঁ সেনেকৈ বুজাব চেষ্টা কৰি আছোঁ, বুজি পাইছা? তো চাই লওঁ, তো 2022 চনৰ যোনটো মেট্ৰিক পৰীক্ষা আহি আছে, তাৰ ফাইভ মাৰ্কছৰ কুৱেশ্যন মই ডিছকাছ কৰি আছোঁ। তো ফাইভ মাৰ্কছৰ কুৱেশ্যনৰ মই অলৰেডি ষ্টাৰ্ট কৰিছোঁ ষ্টেটিষ্টিক্সৰ পৰিসংখ্যাৰ কি কি পাৰ্টৰ পৰা কুৱেশ্যন আহে, হয়? ষ্টেটিষ্টিক্সৰ ট'টেল তিনিটা পাৰ্ট, এটা হৈছে মিন, মিডিয়ান আৰু মোড, মানে মধ্য, মধ্যমা আৰু বহুলক। এই তিনিটা টপিকৰ পৰা এটা ফাইভ মাৰ্কছৰ কুৱেশ্যন তোমাৰ মেট্ৰিকৰ পৰীক্ষাৰ পেপাৰখনত থাকিব, হয়? তো যোৱাকালি যোনটো ক্লাছ কৰিলোঁ, লাষ্ট ক্লাছ যোনটো কৰিলোঁ, সেই ক্লাছটোত অলৰেডি মই বহুলক মানে মোডৰ কুৱেশ্যন ফাইভ মাৰ্কছত কেনেকুৱা আহে সেই বস্তুটো মই শিকাইছোঁ। আৰু সেই ভিডিঅ'টো যদি তুমি চাইছা ফাইভ মাৰ্কছৰ কাৰণে মেট্ৰিকৰ পেপাৰখনৰ, সেই ফাইভ মাৰ্কছৰ বহুলকৰ কুৱেশ্যন যদি আহে, সেই ভিডিঅ'টো চাই তুমি ধুনীয়াকৈ এক্সামত কৰিব পাৰিবা। সেইখিনি এটলিষ্ট আমি কথা দিব পাৰোঁ, হয়? তো আজি মই কি কৰিছোঁ, যোনটো মিডিয়ান পাৰ্ট আছে, যাক আমি মধ্যমা বুলি কওঁ অসমীয়াত, সেই পাৰ্টৰ ফাইভ মাৰ্কছৰ কুৱেশ্যন যদি পৰীক্ষাত আহে, তেতিয়া তুমি কেনেকৈ কৰিবা। তো ফাইভ মাৰ্কছৰ কুৱেশ্যন হয় এনেকুৱা নহয় যে কেনেকুৱা কোনো ফিক্স কণ্ডিশ্যন নাই যে মোডৰে আহিব বা মিনৰে আহিব, সেনেকুৱা কোনো নহয় দেই। তো তিনিওটাৰ যিকোনো এটা আহিব। আৰু যদি তোমাৰ অৰ থাকে, অৰ যদি থাকে, চাপ'জ মিনৰ এটা কুৱেশ্যন, অৰ দি পেলাই মোডৰ এটা কুৱেশ্যন, তেতিয়াও ভাল, যিকোনো এটা ছিলেক্ট কৰি ল'বা। আৰু এনেকুৱা দেখিছোঁ এইবাৰ প্ৰিবোৰ্ডৰ পেপাৰখন আমি দেখিছোঁ, মানে মিন এণ্ড মোড দুটা বস্তু একেলগে দিয়া আছে, মিন এণ্ড মোড। তো দুটা একেলগে থাকিলে দুটা কৰিব লাগিব, হ'ব? আৰু বস্তুটো এনেকুৱা হ'ব দেই, মিনৰ লগত আহিলে মোড আহিব, মিডিয়ান আহিলে অকলে অহা চান্সটো বেছি, বুজি পাইছানে? যদি কুৱেশ্যনটো ফাইভ মাৰ্কছৰ আহে ন, ক'ব যে ফাইণ্ড দ্য মিন এণ্ড মোড, মানে মধ্য আৰু বহুলক নিৰ্ণয় কৰে, সিহঁত দুটা একেলগে অহা চান্স। কাৰণ মোডটো যেতিয়া কালি মই বুজাইছোঁ, তুমি চাগে গম পাইছা ইয়াত বেছি কেলকুলেশ্যন নাই, বহুত ডাঙৰ কোনো এইটো ডাঙৰ তালিকাখন বনাব লগা নহয়, হয়? তো এইটো অকলে নাহে, ই মেক্সিমাম কাৰ লগত আহে, মিনৰ লগত নতুবা মিডিয়ানৰ লগত আহে। আৰু যদি অকলে আহিছে তেতিয়া আৰু ভাল, তোমাৰ কাৰণে কিমান টাইম ছেভ হৈ যাব যদি গমেই পাইছা। তো আজি মই কি শিকাম তোমাক, মিডিয়ান বা মধ্যমৰ কেনেকুৱা ফাইভ মাৰ্কছৰ কুৱেশ্যন তুমি মেট্ৰিকৰ কাৰণে চাবা। আৰু এই ভিডিঅ'টো চালে তুমি মিডিয়ানৰ পৰা যদি ফাইভ মাৰ্কছৰ কুৱেশ্যন পৰীক্ষাত আহে, তুমি এটেম্প্ট কৰিব পাৰিবা, ঠিক আছে? সেইখিনি কথা দিছোঁ, এটলিষ্ট ফাইভ মাৰ্কছৰ কুৱেশ্যন দুটা আমি স্কৰ্ডেমিৰ ফালৰ পৰা তোমালোকক সহায় কৰিম, যাতে পৰীক্ষাত তুমি ধুনীয়াকৈ কৰিব পাৰা, ক্লিয়াৰ? তো আহা আমি ষ্টাৰ্ট কৰোঁ। তো আজি কি পঢ়িম আমি, মিডিয়ান বা মধ্যমা, আৰু কেই নম্বৰী প্ৰশ্ন পঢ়িম, পাঁচ নম্বৰী প্ৰশ্ন। তো এই ফৰ্মুলাটো চোৱা, এই ফৰ্মুলাটোত তুমি মিডিয়ান যেতিয়া ওলাব যাবা, মিডিয়ানৰ এই ফৰ্মুলাটোৰে তুমি প্ৰব্লেমটো কৰিব লাগিব। তো ফৰ্মুলাটো দেখিছা, এল প্লাছ এন বাই টু মাইনাছ চি এফ ডিভাইডেড বাই এফ ইনটু এইচ, ক্লিয়াৰ? ইয়াতে এলটোৱে কি বুজাইছে, এনটোৱে কি বুজাইছে, চি এফে কি বুজাইছে, গোটেইখিনি এটা প্ৰব্লেমৰ থ্ৰুৰে মই তোমাক বুজাব চেষ্টা কৰোঁ, তেতিয়া তুমি বেছি ভালকৈ বুজি পাবা। তথাপিও মই ইয়াতে ধুনীয়াকৈ লিখি দিছোঁ, ইয়াৰ অসমীয়াটো তোমাক মই কৈ দিম বাৰু। অ'কে, ইয়াতে মেইন এটা বস্তু যে মিডিয়াম গ্লাছ, এইটো হৈছে ইম্পৰ্টেণ্ট বস্তু, মিডিয়াম গ্লাছ কোন হয়, অ'কে? আৰু কমিউনিটি ফ্ৰিকুৱেঞ্চি মানে সঞ্চয়ী বাৰম্বাৰতা, চাগে তুমি দেখিছা সঞ্চয়ী বাৰম্বাৰতা শব্দটো শুনিছা। তো বুজাই দিম কেনেকৈ সঞ্চয়ী বাৰম্বাৰতা ওলায়, অ'কে? ইয়াতে এল এ কি বুজাই আছে, এন বাই টু কি বুজাই আছে, চি এফ এফ আৰু এইচ এ কি বুজাই আছে, গোটেইখিনি এটা প্ৰব্লেম লৈ পেলাই মই তোমাক ধুনীয়াকৈ বুজাই দিম,
So you buy asa, kick for a go as a pass number prosno, corpora, median, mana modomar palopra. Hobo. To prosnota loilo, besi halke buzibaba, to marko ready hoizwa, copy pen GSL loilwa, loipela juniake, ready hoizwa. To first two question. The question mo ekko bishesh details lekhana dai find the median bui disu yata kibagi bi tumak option thakibo cover marks or student er kotha thakibo cover patient aro ter age er kotha thakibo to enko belek bela topic er question thakibo but main ekhni bostu amar okay ei main jung table talika ekhon main okay question to exam belek ke dibo direct eneke ni dibo direct question to loi lisu baro aro exam keneka ei question mo last all year pisot kori asu last matric ot median er question ki ki aise keneko aise ei bostu mo tumak hikai dim hobo তো প্রথম যে হইছে কি ফাইন্ড দা মিডিয়ান মধ্যমা নির্ণয় কৰা এখন তালিকা দিয়া আছে ওকে তালিকা ওপৰৰ বস্তুখিনি কি মিনিং কৰে ক্লাস ইন্টারভেল মানে কি মিনিং কৰে ক্লাস ইন্টারভেল এখানি বস্তু কি মিনিং কৰে ক্লাস ইন্টারভেল মানে শ্রেণী অন্তৰাল আৰু তলৰ যেখিনি বস্তু আছে তলৰ বস্তুখিনি কি মিনিং কৰে বাৰম্বাৰতা মানে ফ্ৰিকুৱেন্সি ওকে হদাই এটো বস্তু মনত ৰাখিবা আৰু তো ওপৰখিনি কি মিনিং কৰি আছে ক্লাস ইন্টারভেল আৰু তলৰখিনি কি মিনিং কৰি আছে ফ্ৰিকুৱেন্সি বা বাৰম্বাৰতা কেতিয়াবা তলৰখিনি হংসৈ বাৰম্বাৰতা থাকা প্ৰশ্ন আছে নাই বুলি কোৱা নাই তো হেতু মই কৈ আছো বাট বৰ্তমান কোৱেশ্চনটো জি আছে প্ৰথমখিনি কি দিয়া আছে তোমাক শ্রেণী অন্তৰাল মানে মানে ক্লাস ইন্টারভেল আৰু তলৰখিনি কি দিয়া আছে ফ্ৰিকুৱেন্সি মানে বাৰম্বাৰতা হ'ব এতিয়া আমাৰ যিটো ফৰ্মুলা এই ফৰ্মুলাটোৰ মতে আমি বস্তুখিনি ৰেডি কৰিব লাগে ওকে তো প্ৰথমটো কি কাম হয় প্রথম তুমি এটা কিছু যেটা মোট শিকাইছিল বহুলক শিকাইছিল বহুলক করতে গম পাই তাত কোনো ধরনের তালিকা বা টেবুল নবনালে প্রবলেমটো করব পারে ইয়াতে এখন সরু সাই তালিকা বা টেবুল তুমি বনাব লাগিব হব তালিকা বা টেবুলখনত তুমি কি কি লিখিবা কেনেকুৱা কেনেকুৱা নাম্বার লিখিবা সেই বস্তুখিনি তুমি জানিব লাগিব ঠিক আছে তো চাই লওয়া তো মই তালিকাখন নেক্সট পেজত লিখি লম হব তো ইয়াতো প্লেস আছে বাৰু যদি তুমি এডজাস্ট করব পারা হব তো চাবা প্রথমখিনি মই ইয়াত এটা তিনটা হাউস বনাম তিনটা কলাম বনাইছো এটা কলামত থাকিব ক্লাস ইন্টারভেল মানে কি শ্রেণী অন্তরাল এটা থাকিব কি ফ্রিকুয়েন্সি মানে বারংবারতা আর এটা থাকিব কি জানা সিএফ সিএফ মানে হইছে কমিউনিটি ফ্রিকুয়েন্সি আর কমিউনিটি ফ্রিকুয়েন্সি মানে কি হয় সঞ্চয়ী বারংবারতা বুঝি পাই আছা সিএফ মানে কি হয় সঞ্চয়ী বারংবারতা তো ক্লাস কিনে ধুনিয়াকে ইয়াত লিখি লওয়া কি কি আছে 65ৰ পৰা 85 নেক্সট টু কি আছে 85ৰ পৰা 105 নেক্সট টু কি আছে 105ৰ পৰা 125 হয় নেক্সট টু কি আছে 125ৰ পৰা 145 হ'ব নেক্সট টু কি আছে 145ৰ পৰা 165 আৰু নেক্সট টু আছে 165ৰ পৰা 185 আৰু লাষ্ট টু কি আছে 185ৰ পৰা 205 বুজি পালে ইয়ালৈকে তাত ধুনীয়াকৈ মই ক্লাছখিনি লিখি লৈছোঁ হ'ব এতিয়া মাজত কি লিখিব লাগে ফ্ৰিকুৱেঞ্চি মানে বাৰম্বাৰতা ফ্ৰিকুৱেঞ্চিবোৰ কি কি আছে চোৱা এটা আছে কি ফ'ৰ নেক্সট টু আছে কি ফাইভ নেক্সট টু কি আছে থাৰ্টিন নেক্সট টু টুৱেণ্টি নেক্সট টু ফৰ্টিন নেক্সট টু এইট আৰু লাষ্ট টু কি আছে ফ'ৰ এইটোতো আমাক দিয়া আছে এইটো আমাক দিয়া আছে এটা সিএফটো কেনেকৈ ওলাম সিএফ মানে হৈছে সঞ্চয়ী বাৰম্বাৰতা আমি কেনেকৈ ওলাওঁ সঞ্চয়ী বাৰম্বাৰতা কেনেকৈ ওলাই জানা নাই এই যোনটো প্ৰথম নাম্বাৰ যোনটো ফ্ৰিকুৱেঞ্চি বা বাৰম্বাৰতাৰ আছে সেই প্ৰথম নাম্বাৰটো ফ'ৰ হ'লে ইয়াৰ প্ৰথম নাম্বাৰটো কি হ'ব ফ'ৰ হ'ব বুজি পাই আছা তাৰপিছত এই প্ৰথমটোৰ লগত এই ছেকেণ্ডটো প্লাছ কৰিবা মানে ফ'ৰৰ লগত কাক প্লাছ কৰিবা তুমি ফাইভক প্লাছ কৰিবা ফ'ৰ আৰু ফাইভটো প্লাছ কৰিলে কিমান হ'ব নাইনক বুজি পাইছা তাৰপিছত এই নাইনটোৰ লগত কাক প্লাছ কৰিবা থাৰ্টিন তো থাৰ্টিনৰ নাইন প্লাছ কৰিলে কিমান হয় টুৱেণ্টি টু ঠিক আছে বুজি পাই আছা ইয়ালৈকে আকৌ এবাৰ কৈছে এইটো ফ'ৰ হ'লে এইটো কি হ'ব ফ'ৰ ফ'ৰৰ লগত ফাইভটো প্লাছ কৰিলে কিমান ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন ঠিকেই আছে নাইনটো থাৰ্টিনটো প্লাছ কৰ থাৰ্টিন ফৰ্টিন ফিফটিন ছিক্সটিন ছেভেণ্টিন এইটিন নাইনটিন টুৱেণ্টি টুৱেণ্টি ওৱান টুৱেণ্টি টু ঠিকে আছে ইয়ালৈকে ইয়ালৈ এইটো প্লাছ কৰা টুৱেণ্টি টুৰ লগত টুৱেণ্টি প্লাছ কৰিলে টু জিৰ' লগ লাগিলে টু হ'ব টু আৰু টু লগ লাগিলে কি হ'ব ফ'ৰ ঠিকে আছে তাৰপিছত এইটোলৈ এইটো প্লাছ কৰা ফ'ৰৰ লগত টু প্লাছ কৰিলে কিমান ছিক্স ফ'ৰৰ লগত ওৱান প্লাছ কৰিলে ফাইভ ঠিকে আছে এইবাৰ এইটোৰ লগত এইটো প্লাছ কৰা ফিফটি ছিক্সৰ কি প্লাছ কৰিম এইট ফিফটি ছিক্সৰ এইট প্লাছ কৰিলে কিমান হ'ব জানা ফিফটি ছিক্স ইফালে ফ'ৰ জিৰ' ছিক্সটি আৰু ফ'ৰ জিৰ' ছিক্সটি ফ'ৰ আৰু ছিক্সটি ফ'ৰলৈ এইটো প্লাছ কৰিলে কিমান হ'ব জানা ছিক্সটি এইট ইয়ালৈকে ঠিকে আছে ঠিকে আছে এতিয়া তোমাৰ কাম কি জানা এই ফ্ৰিকুৱেঞ্চি কেইটা তুমি প্লাছ কৰিব লাগে এইকেইটা প্লাছ কৰিলে যিটো এনচাৰ ওলাব সেই এনচাৰটোৰ নাম কি জানা এন হয়
n মানে কি হয় সাম অফ দা ফ্রিকোয়েন্সি মানে বারংবার টা কাটা প্লাস কইব লাগে তাতকে এটা ইজি ট্রিক মই কই দিউ একাটা প্লাস কইলে কিমান হবো কোড গম পাবা জানা একেটা যে সিএফ গেটা লিখি আছে ইয়ার একদম লাস্টৰ নাম্বারটো কোনি 68 গুড়ি একাটা প্লাস কইলে কিমান হবো 68 হবো বুঝি পাই আছা সবে বুঝি পাই আছা একাটা প্লাস কইলে কিমান হবো 68 আর গমে বাবা যদি সিএফৰ লাস্টৰটো 68 একাটা প্লাস কৰো 68 হবো লাগে যদি হোৱা নাই আমাৰ প্ৰবলেমটো কবা মিষ্টেক হৈ আছে হ'ব সবে গম পাব লাগিব এতিয়া এই 68 যদি পালা একটা প্লাস কৰি যোনটো 68 পালা তো প্লাস কৰি চাব পাৰা আৰু কিছুমানে প্লাস কৰি নাচায় ইয়াৰ লাষ্টৰ নাম্বাৰটো 68 গতিকে একটা প্লাস কৰিলে 68 হ'ব এই 68টোৰ নাম কি জানা এন হয়ক বুজি পালা মানে এন ইকুৱেল টু কিমান 68 তাৰ পিছত তোমাৰ কামটো কি লাহে লাহে এতিয়া কি কি কাম কৰিম চাই থাকা অকে ইয়ার পিছত তুমি কি করিবা n বাই টু এটা ফাইন করিবা কারণ ফর্মুলাটো তুমি এটা n বাই টু দেখি আছে n বাই টু মানে যেটো তুমি n পাইছা এই n কে রে ডিভাইড করিবা 2 রে ডিভাইড করিবা ইয়া 2 রে ডিভাইড কইলে কিমান হবো 2 রে 3 কাটিলে সরি 6 ক কাটিলে 3 আর 2 রে 8 ক কাটিলে কিমান 4 n বাই টু ভ্যালুটো কিমান পালা 34 এতিয়া কি করিম সাবা আমাক যেটো যেটো আমার মিডিয়ানৰ ফৰ্মুলা আছিলে মিডিয়ানৰ ফৰ্মুলা এটা বস্তু বারবার আছে তুমি দেখা পাইছিলা ইয়াতে বারবার ম্যাক্সিমাম জায়গাত এটা বস্তু ইউজ হয় এইটো বস্তু নাম কি মিডিয়ান ক্লাস এই মিডিয়ান ক্লাসটো রেডি কৰিবলে ওকে মিডিয়ান ক্লাস কি বস্তু এইটো বস্তু আমি রেডি কৰিবলে ঠিক আছে তো মিডিয়ান ক্লাস কি বস্তু যাবা এই যেটি এন পালা গটিৰে প্লাস কৰি 68 তাক 2 রে ডিভাইড কৰি দিবা 68 ক কিমান পালা 34 34 টো নাম কি এন বাই 2 হেই জন্য 34 পাইছা হে 34 তকে অকনমান ডাঙৰ অকনমান ডাঙৰ এটা তুমি কি বিচাৰিব লাগে সিএফ বিচাৰিব লাগে বুজি পাইছা সাফা কৰি দিও ওকে তো এই এন বাই টুর ভ্যালু কিমান 34 তাতকে অকনমান ডাঙৰ এটা কি লাগে সিএফ লাগে অকনমান ডাঙৰ তো 34 তকে ডাঙৰ তো বহুত আছে ইও ডাঙৰ ইও ডাঙৰ ইও ডাঙৰ ইও ডাঙৰ বাট অকনমান ডাঙৰ 34 তকে কোন ডাঙৰ আছে 42 বুজি পাই আছা এন বাই টু টো ওলালা কিমান পালা 34 34 তকে অকনমান ডাঙৰটো চাবা এইটো ডাঙৰ গতিকে তাতকে অলপ যোনটো ডাঙৰ কোনি 42 পাইছা সেই 42 সিধাকে কোনটো ক্লাস আছে চোৱা এইটো 42 তলৰ পৰা কেই নম্বৰ আছে 1 2 3 4 এইফালে তলৰ পৰা 4 চোৱাচোন 1 2 3 4 এই যোনটো ক্লাস দেখিছানে কিমান 125 ৰ পৰা 145 সেই ক্লাসটোৰ নাম হ'ব 125 ৰ পৰা 145 যোনটো ক্লাস আছে সেই ক্লাসটোৰ নাম হ'ব মিডিয়ান ক্লাস কি নাম হ'ব মিডিয়ান ক্লাস আৰু মিডিয়ান ক্লাসক অসমীয়াত কি বুলি কয় মধ্যমা অন্তরাল বলি কয় কি বলি কয় মধ্যমা অন্তরাল এই মধ্যমা অন্তরালটো যেটা পাবা মিডিয়াম ক্লাসটো যেটা পাবা তেতিয়া প্রবলেমটো তোমাৰ ধুনিয়াকে লাইনত পৰি গৰ বুজি পাইছো আকৌ এবাৰ কৈছো ক্লাসখিনি দিয়া আছে যেনেকে এনেকে লিখিবা ফ্রিকোয়েন্সিখিনি দিয়া আছে সেম লিখিবা সিএফ টু ওলাবা এইটো এইটো একেই তাৰপিছত এইটো লো সেকেন্ড টু প্লাস সেকেন্ড টু লো থাৰ্ড টু প্লাস এইটো লো এইটো প্লাস এনেকে কৰি কৰি গৈ থাকিবা আৰু একেটা প্লাস কৰিবা প্লাস কৰিলে কিমান হ'ব 68 আৰু ইয়াত লাষ্টৰটো কিমান হ'ব লাগিব 68 ক্লিয়াৰ তাৰপিছত এইটোৰ নাম 68টোৰ নাম কি দিব দিছো এন তাক টু ৰে ডিভাইড কৰিবা তাক টু ৰে ডিভাইড কৰিলে কিমান পালা 34 34 তকৈ অকণমান ডাঙৰ এটা সিএফ ইয়াত বিচাৰা কোন আছে 42 এই 42 সিধাকে যোনটো ক্লাস আছে একদম সিধাকে কোনে আছে 125 ৰ পৰা 145 আৰু তাৰ নামটো কি হয় মিডিয়ান ক্লাস ইয়ালৈকে বুজি পালা এতিয়া আমি ফৰ্মুলাটোত যাম আৰু ফৰ্মুলাটোত যেখিনি যেখিনি বস্তু লাগে সেই বস্তুখিনি ৰেডি কৰিম তো ফৰ্মুলাত কি কি বস্তু লাগে চোৱা তো ফৰ্মুলাটোত আমাক কি লাগে এটা এল লাগে এটা এন বাই টু এটা চি এফ এটা এফ আৰু এটা এইচ লাগে ঠিক আছে তো ঠিক আছে এন বাই টুটো ৰেডিয়ে আছে এটা এল লাগে তো এল কি বস্তু চাবা এল মানে হৈছে যিটো তুমি মধ্যমা অন্তৰাল পালা যিটো তুমি মিডিয়াম ক্লাছ পালা তাৰ যোনটো সৰু ভেলুটো কিমান আছে 125 সেই 125টোক তুমি কি বুলি ক'ব লাগিব এল বুলি ক'ব লাগিব বুজি পালা আৰু এন বাই টু লাগে এন বাই টুটো ৰেডি আছে কিমান 34 গোটেইটো কাম হৈ গ'ল তাৰপিছত এটা বস্তু লাগিব এইটো বস্তুৰ নাম হৈছে এইচ এইচ মানে হৈছে এই যোনটো ক্লাছ এতিয়া এইটো চাই থাকা বাকী এবাৰ চাব নালাগে ইয়াক চাই থাকা এইটো ক্লাছৰ মাজত কিমান গেপছ আছে মানে 125ৰ পৰা 140 হ'বৰ কাৰণে কিমান হ'ব লগা হৈছে 125 over 135 10 135 over 145 20 that means h equal to 1 20 clear সবে বুজি পাই আছা তাৰপিছত এটা বস্তু লাগে ফৰ্মুলাটোত আছে ৰে তাৰপিছত ফৰ্মুলাটোত কি লাগে এফ এটা লাগে তো ফৰ্মুলাটোৰ পৰা এফটো কি বস্তু জানা এই যোনটো ক্লাছ পাইছা এই ক্লাছটোৰ একদম চিধাকে যোনটো ফ্ৰিকুৱেন্সি আছে 1 2 3 4 1 2 3 4 একদম চিধাকে কোনি আছে 20 মানে ইয়াৰ একদম চিধাকে যোনটো নাম্বাৰ আছে সেই নাম্বাৰটোৰ নাম কি হয়
এফ হয় মানে ফ্রিকুয়েন্সি বুঝি পাইছা হব তার পিছত আৰু এটা বস্তু লাগা আছে এই বস্তুৰ নাম হৈছে সিএফ সিএফ ওকে ফৰ্মুলাটো চোৱাচোন ফৰ্মুলা কি লাগে এল লাগে এল পালো এন বাই টু ৰেডি আছে এফ ৰেডি আছে এইচ ৰেডি আছে কি লাগে সিএফ তো সিএফটো মেক্সিমাম ষ্টুডেণ্টৰ ভুল হয় তো সিএফটো কেনেকুৱা বস্তু চাবা আমাৰ যোনটো ইয়াত চিধাকৈ যোনটো সিএফ আছে চিধাকৈ থকা সিএফটো কোন হয় 42 কিন্তু সেইটো সিএফ ল'ব নালাগে কোনটো ল'ব লাগে তাৰ অকণমান ওপৰত যোনটো নাম্বাৰ আছে কোন আছে অকণমান ওপৰত 22 সেইটোৰ নাম কি হয় সিএফ বুজি পাইছা নাই কোৱা এইটো প্ৰব্লেম বুজি পালে নেক্সট এটা প্ৰব্লেম আৰু স্পীডত কৰিব পাৰিম অ'কে মই ফাৰ্ষ্ট প্ৰব্লেমটো অকণমান টাইম লয় বাকীকেইটা প্ৰব্লেম আমি স্পীডত কৰিব পাৰিম একেটা প্লাছ কৰোঁ এন এন ৰেডি আছে এনক টুৰে ডিভাইড কৰিছোঁ 34 34তকৈ অকণমান ডাঙৰ চি এফ কোনি 42 42 চিধা যোনটো ক্লাছ আছে তাক কি বুলি কয় মিডিয়ান ক্লাছ মানে মধ্যমা অন্তৰাল হয় তাৰপিছত আমি কি ৰেডি কৰিব লাগে এল এল মানে এই যোনটো ক্লাছ তাৰ সৰুটোৰ নাম হৈছে এল 125 এইচ মানে ইয়াৰ যোনটো মাজৰ গেপছ কিমান আছে 20 এফ মানে হৈছে কি যোনটো অন্তৰাল ধৰিছোঁ তাৰ চিধা যোনটো এফ আছে ইটছ কল এফ দেট মিনছ 20 তাৰপিছত কি লাগে চি এফ মানে হৈছে এই যোনটো ক্লাছ আছে তাৰ একেবাৰে চিধা যোনটো চি এফ সেইটো ল'লবা তাৰ ওপৰতটো ল'বা মানে কাক ল'ম 22 মানে চি এফ মানে কিমান 22 এতিয়া ভেলু এটা ফৰ্মুলাটো বহাই দিয়া ইউ গেট দ্য ৰিজাল্ট বুজি পাইছা তো ফৰ্মুলাটো বহাই দিলে হ'লে এতিয়া ফৰ্মুলাটো এইটো ফৰ্মুলা প্ৰথম কোনি আছে এল এল মানে কিমান পালোঁ 125 প্লাছ ফৰ্মুলাটো এন বাই টু আছে এন বাই টু মানেতো পালা কিমান 34 পালা মাইনাছ চি এফ চিএফটো অকণমান আগত লিখিলোঁ কিমান লিখিলোঁ 22 লিখিলোঁ আকৌ তলত এফ এফ মানে আকৌ কিমান লিখিলোঁ 20 বাহিৰত আকৌ কি ইনটু হৈ আছে এইচ এইচ মানে আকৌ কিমান হয় 20 ক্লিয়াৰ এই প্লাছটো আগতে নকৰিবা মই মোট পঢ়াই থাকোঁতেও কৈছোঁ এইটো আগতে নকৰি এইটো একদম লাষ্টত কৰিবা হ'ব তো 34 পৰা মাইনাছ কৰা 4 পৰা 2 গ'লে 2 3 পৰা 2 গ'লে 1 তলত কিমান আছে 20 আৰু কাষত কিমান আছে 20 বুজি পালোঁ এই 20 20টো কাটি দিব পাৰা তো অকল কোন থাকিল অকল থাকিল কি 125 থাকিলে অ'কে অকল কি থাকিলে 125 থাকিলে আৰু প্লাছ কোন আছে কোন জিন্দা আছে ইয়াতে 12টো জিন্দা আছে বাকীটো মৰি গ'ল তো 5 আৰু 2 প্লাছ কৰিলে কিমান 7 টুৰ লগত 1 প্লাছ কৰিলে কিমান 3 আৰু আগত কিমান আছে 1 গতিকে এনচাৰ গোষ্ঠটো 137 ইজ দ্য মিডিয়ান বুজি পালোঁ তো মিডিয়ানটো এনচাৰ কিমান পালোঁ 137 এতিয়া মই অকণমান আগত সেইদিনা মোট পঢ়াই থাকোঁতে কৈছোঁ এনচাৰটো চেক কৰিম এতিয়া এনচাৰটো কিমান পাইছোঁ 137 আমি যেতিয়া ইয়াতে মিডিয়াম ক্লাছটো লৈ আছিলোঁ মিডিয়াম ক্লাছটোৰ ভেলু কি লৈ আছিলোঁ যোনটো 125ৰ পৰা কিমান আছিলে 145 আছিলে কিন্তু আমাৰ অলৰেডি মিডিয়ামৰ এনচাৰটো কিমান আহিছে 137 আহিছে এই 137টো ইয়াৰ মাজত আছে নে চোৱা আছে এই 137 যোনটো ৰিজাল্ট সেই ৰিজাল্ট ইয়াৰ যদি মাজত আছে তেতিয়া গম পাবা তোমাৰ এনচাৰটো চাগে কোনো ধৰণৰ ফুল হোৱা নাই এনচাৰটো কাৰেক্ট আছে সেই এনচাৰটো সেই ক্লাছৰ ভিতৰত আহিব লাগিব বুজি পালা চবে বুজি পাই আছা ক্লিয়াৰ এইটো হৈছে মিডিয়ান গতিকে বৰ বিশেষ টান নহয় তেনেকুৱা 5 মাৰ্কছৰ কুৱেশ্যন এটা তুমি যাব দিবা নেকি মোৰ মতেতো যাব দিব নালাগে বা নিদিবাও যাব ইমানখিনি সহায় কৰি আছোঁ ক'ৰ পৰা আহিব কি আহিব সিমান ডিটেইলছ বুজাই আছোঁ অ'কে তো ইমান ডিটেইলছ চাগে তুমি পাইছিলা যদিতো ভালেই যদি পোৱা নাই এইটোতো তোমাৰ কাৰণে লাষ্ট চান্স এটা আছে যদি তুমি মেট্ৰিকত বহিব ইচ্ছা আছে হ'ব তো কথা পাতা তোমাৰ লগৰবোৰৰ লগত লগৰবোৰকো চাব দিয়া তুমিও চোৱা যদি কোনোবাই অলৰেডি এনেকুৱা বস্তুবোৰ কৰিছে 5 মাৰ্কছৰ পৰা আহে জানে আমি তেওঁ অল দ্য বেষ্ট দিছোঁ ভালকৈ পৰীক্ষা দিয়া আৰু যিবোৰ নাজানে তেওঁলোকৰ কাৰণেতো আমি ইয়াতে থিয় দি আছোঁ হ'ব সকলোৱে লগ হৈ পঢ়াচোন কিয় নোৱাৰিবা নোৱাৰা কথাই নাই অ'কে তো চবেই পাৰিবা তো নেক্সট প্ৰব্লেমত যাওঁ হ'ব